জেনেক উৎসবৰ বতৰ সন্তান পত্নী স্বামী কোনোবাই দিব পৰীক্ষা পৰীক্ষা হলৰ বাহিৰত আত্মীয়ৰ লানিনি সিগাহাৰি পৰীক্ষাত উত্তীৰ্ণ হৈ ঘৰখনলৈ আনিব আহাৰ বতৰা এয়া তেজপুৰৰ দৃশ্য কোনোবাই কোলাত লৈ উমলাইছে কণমানি শিশুটি কাৰণ পৰীক্ষা হলৰ ভিতৰত পত্নী এইগৰাকী আইতায়েও কোলাত নাতিনীক লৈ পৰীক্ষা হলৰ বাহিৰত দিছে বুন্দাপৰ কাৰণ পৰীক্ষা হলৰ ভিতৰত জীয়ৰী কাৰণ ৰাজ্যত সম্পন্ন হল ৰাজ্য চৰকাৰৰ সৰ্ববৃহৎ নিযুক্তি পৰীক্ষা ন বজাৰ লগে লগে আৰম্ভ তৃতীয় বৰ্গৰ স্নাতক পৰ্যায়ৰ পৰীক্ষা দুই বেলা অনুষ্ঠিত হোৱা অসম প্ৰত্যক্ষ নিযুক্তি পৰীক্ষাক লৈ সকলো ভীষণ ব্যস্ত তামাৰ হাতত আকৌ নিযুক্তি পৰীক্ষাক কেন্দ্ৰ কৰিয়েই এইগৰাকী মহিলাই উলিয়াইছে দুপইচা উপাৰ্জনৰ পথ আৰি লৈছে এখন ফলক লিখা আছে ইয়াত দেখ থব পাৰি পৰীক্ষাৰ্থীয়ে নিজৰ সাধ্য অনুসৰি যি পাৰে দুই পইচা বাইদেউক দি নিশ্চিন্ত মনে থৈ গৈছে বেংক ইয়াতে মানে লড়া ছোৱালীবিলাক বহুত দূৰৰ পৰা আহে ইহঁতৰ অসুবিধা হয় বেগ ৰখাৰ কাৰণে এইকাৰণে আমি ব্যৱস্থা কৰিছো হয় মোৰ বোৱাৰী আপোনাৰ বোৱাৰী আপোনাৰ মোৰ ছোৱালী চাকৰি এটা সকলোকে লাগে সেইকাৰণে বোলো মানুহজনীয়ে যেতিয়া পঢ়া শুনা কৰিছে ভালেই এতিয়া আমাৰ নগাঁও ইউনিভাৰ্চিটিৰ পৰাই পাছ কৰিছে আজি দুই বেলাৰ পৰীক্ষাত অৱতীৰ্ণ হ'ল সৰ্বমুঠ 7,34,080 গৰাকী প্ৰাৰ্থী মুঠ 822টা কেন্দ্ৰত অনুষ্ঠিত হয় নিযুক্তি পৰীক্ষা ৰাজ্যৰ প্ৰতিটো কেন্দ্ৰতে চলিল পানী নসৰকা তালাচী প্ৰতিটো পৰীক্ষা কেন্দ্ৰতে মেটেল ডিটেক্টৰৰ সহায়ত তন্ন তন্নকৈ পৰীক্ষাৰ্থীসকলক কৰা হ'ল তালাচী সমান্তৰালভাৱে পৰীক্ষাৰ্থীসকলক পৰীক্ষাগৃহৰ বাহিৰত আৰক্ষী নিৰাপত্তাৰক্ষীৰ লোকসকলে ভিন্ন পন্থাৰে চলালে তালাচী পৰীক্ষাগৃহৰ বাহিৰত পৰীক্ষাৰ্থীৰ লানিন চিগাহাৰি এডমিট কাৰ্ড যাৱতীয় নথি লৈ যথাসময়ত পৰীক্ষাগৃহত সোমাল পৰীক্ষাৰ্থীসকল ইফালে ডেৰ বজাৰ পৰা বিয়লি 4 বজালৈ সম্পন্ন হ'ল উচ্চতৰ মাধ্যমিক পৰ্যায়ৰ চালকৰ পৰীক্ষা মুখ্যমন্ত্ৰীৰ পণ স্বচ্ছ আৰু নিকাভাৱে সম্পন্ন হ'ব পৰীক্ষা অলপ টান আহিছে জেনেৰেল নলেজবোৰ টান আহিছে মেথছ ঠিকেই আছে নাই ঠিকেই আছে মিডিয়াম আৰু বহুত বেছি ঢিলা সহজো নহয় বহুত বেছি টানো নহয় পৰীক্ষা মোটামুটি বুলি ক'ব পাৰি বা বাট দ্য য়েছ দ্য পেপাৰ ৱাজ আপ টু দ্য মাৰ্ক ভাল লাগিছে পেপাৰখন দি পেলাই ভাল হৈছে ভাল হৈছে ঠিকে আছে মডাৰেট লেভেল আছে ডৰেমনৰ কুৱেশ্যনছো আহিছে ঠিক ঠাক আৰু ডৰেমনৰ সন্দৰ্ভত আহিছে ডৰেমন কাৰ্টুন কেৰেক্টাৰ নে কি সুধিছিলে সেয়ে সময়ৰ পূৰ্বেই এইবাৰো পুৱাৰে পৰা কৰ্তন কৰা হ'ল ইণ্টাৰনেট সেৱা নিৰ্ধাৰিত সময়ৰ প্ৰায় দুঘণ্টা পূৰ্বেই কৰ্তন কৰা হ'ল ইণ্টাৰনেট সেৱা ইণ্টাৰনেট কৰ্তনৰ ফলত সমস্যাত পৰিল সাধাৰণ জনতা তেওঁলোকৰ দায়িত্ব তেওঁলোকৰ দায়িত্ব পালন কৰক আৰু এইটো আপোনাৰ সেইভাৱে হ'ব লাগে একদম নিয়াৰিকৈ হ'ব লাগে পৰীক্ষাটো যাতে কোনো তাত আপোনাৰ বেলেগ দুই নম্বৰী কোনো নহয় নিযুক্তি পৰীক্ষাৰ বাবে পুৱাৰে পৰা গুৱাহাটী মহানগৰীত সৃষ্টি হ'ল ব্যাপক যানজঁটৰ গুৱাহাটীৰ লগতে ৰাজ্যৰ অন্য প্ৰান্ততো একেই অৱস্থা ইফালে চৰকাৰে নিযুক্তি পৰীক্ষাৰ পৰীক্ষাৰ্থী আহিবৰ বাবে 6খন বিশেষ ৰেলৰ ব্যৱস্থা কৰিলে ব্যুৰো ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ